তার যে এজনী ওয়াইফ আছিল সেই কথা সি মোক এবাৰো নকয়। কি? সি আগতে এজনী মানুহৰ লগত সংসাৰ কৰিছিল, তাহাঁতৰ এজনী ছোৱালী এতিয়াও আছে। মামা, তুমি এইবোৰ কি কৈছা? মাকে সন্তানক কিডনেপ কৰি নিজৰ ওচৰলৈ নিব নালাগে। মোৰ মমতাই তাক মোৰ ওচৰলৈ লৈ আহিল। জীৱনৰ কোন কেঁকুৰিত কি হেৰাল, ক'ৰ আশা, ক'ত লুকাল? দুদিনমানৰ কাৰণেহে তুমি যাবা? মই বাৰু তোমাক স্কুলত সদায় লগ কৰি আহিম। যাবানে শুন, ডাঙৰ মানুহৰ কথা শুনিব লাগে নহয়। মই তোমাৰ ভালৰ কাৰণেহে তালৈ যাবলৈ কৈছোঁ, যাবানে? যাম বাৰু, কিন্তু আজি তোমালৈ মনত পৰিলে মই গুচি আহিম। ভাইটি, ভাইটি, কলৈ যোৱা? না না, ক'তো নাযাওঁ। এনেই আছোঁ। অকলে এনেকৈ ক'ত ঘূৰি ফুৰিছে? ব'লা, তোমাক মই ঘৰত থৈ আহিম। নাই, মই ঘৰত নাযাওঁ। ঘৰত নোযোৱা? ক'ত যাবা? য'লৈ যোৱা ময়ে তোমাক লৈ যাম। ব'লা, মই মাৰ ওচৰত যাম। নিবা? নিম। ব'লা, মই তোমাক মাৰ ওচৰলৈ লৈ যাম। তুমিনো কোন হয়? তোমাৰ ককাৰ লগত মোৰ বহুত পুৰণা চিনাকি। ব'লা মোৰ লগত। ব'লা ব'লা। তুমি গম পাইনো কি কৰিলাহেঁতেন? তোমাক জনোৱাৰ প্ৰয়োজন বোধ কৰা হ'লে মই নিশ্চয় জনালোহেঁতেন। তাৰমানে তুমি ক'ৰবাত গ'লেও মই জানিব নালাগে? মোক নোকোৱাকৈ তুমি য'তে ইচ্ছা ত'তে যাবা? তুমি জানিলে মোৰ কোনো আপত্তি নাই, কিন্তু মই তোমাক জনাই বা তোমাৰ পাৰ্মিশ্যন লৈ ক'ৰবাত যাব লাগিব বা কিবা কৰিব লাগিব বুলি নাভাবো। ঘৰত গৈ তুমি কি কৰিলাগৈ? কি কাম আছিল ঘৰত? মই প্ৰথমে CMC ঘৰত গৈছিলোঁ, তাৰ পৰা আহি ইয়ালৈ আহিবলৈ মন নোযোৱাত মই ঘৰলৈ গুচি গ'লোঁ। কি? তুমি CMC ঘৰলৈ গৈছিলা? আহা, তুমি মোক ক'ত লৈ যোৱানো? তোমাৰ মাৰ ওচৰলৈ নিম আকৌ। মোৰ মা ক'ত থাকে তুমি জানা? অঁ জানোতো। আহা বহা। আৰে ক'ত গ'লনো বাবু? মান সন্মান নোহোৱা মানুহ বুলি ভাবিছা নেকি যে মিছা বদনাম দি উলিয়াই দিয়া ঘৰখনলৈ মই বাৰে বাৰে গৈ থাকিম? তেন্তে কালি কৈ গৈছিলা? CMC ঘৰৰ কোনোবা মানুহৰ প্ৰতি আগ্ৰহত মই তালৈ যোৱা নাছিলোঁ। মই গৈছোঁ মোৰ একমাত্ৰ ল'ৰাক এবাৰ দেখা কৰিবলৈ। তাক আনি ক'ত ৰাখিবা? ইয়াত ক'ত ৰাখিলোহেঁতেন সেই চিন্তা পাছত কৰিম। কিন্তু এতিয়া মোৰ মনে কৈছে মোৰ ল'ৰাৰ বাদে আৰু আপোন মানুহ কোনো নাই। তাৰ লগত থকা সম্পৰ্কহে আচল আৰু নিৰ্ভেজাল সম্পৰ্ক। তোমাক মই আগৰ কথাবিলাক পাহৰি যাবলৈ কোৱা নাছিলোঁ? মই মোৰ ল'ৰাক পাহৰি যাব নোৱাৰো। কিয় নোৱাৰিবা? তুমি পাহৰিব পাৰিব লাগিব। মোক তোমাৰ নিচিনা বুলি নাভাবিবা। মোৰ নিচিনা মানে? মই
মই তোমাৰ নিচিনা নহয়। আগৰ সকলো কথা লুকুৱাই মই আনৰ লগত নতুন সম্পৰ্ক কৰি ফাঁকি দি থাকিব নোৱাৰো। মই তোমাৰ দৰে মিছলীয়া নহয়। মিছলীয়া? হ্যাঁ, মিছলীয়া। মিছলীয়াই নহয়, তুমি এটা প্ৰবঞ্চ। এজনী ছোৱালীক বিয়া কৰাই আনি তাইৰ মৃত্যুৰ পিছত তোমাৰ সন্তানক লুকুৱাই ৰাখি মোৰ লগত ৰিলেশ্যন কৰিছা। নিজৰ পত্নীৰ হত্যাৰ গোচৰ চলি থাকোঁতে তুমি মোক বিয়া কৰাব পাৰিলে। ইমান নিজ মানুহ তুমি। তোমাৰ ইমানখিনি কথা জনাৰ পাছতো তুমি আশা কৰা যে মই তোমাৰ পাৰ্মিশ্যন লৈ ঘৰলৈ যাব লাগে। তেনেকৈ ওলাই আহিবলৈ সুবিধা পালে কেনে? তই তাৰ চুইমিং ক্লাছ শেষ হোৱাৰ আগতে গৈ তাত গৈ ৰৈ থাকিব নোৱাৰি। মই দেখোন আপোনাৰ লগতে আছো। মোৰ লগত আছে। নকলি কিয় যে বাবুৰ ক্লাছ শেষ হ'বৰ হৈছে? মই ভাবিলোঁ আহি পাই যাম বুলি। তোৰ এই ভবাটোতে গণ্ডগোল। তই যেতিয়াই কিবা এটা ভাব তেতিয়াই গণ্ডগোল লাগেই। ৰাস্তাত ট্ৰেফিক জাম নহ'লে মই ঠিক টাইমতে পাই গ'লোঁ। হেতেনবোৰ বাদ দে। কি হ'লহেঁতেন সেইটো মোক নালাগে। এতিয়া সি ক'ত গ'ল সেইটো বিচাৰ। আৰু তাক নাপাই যে তই মোৰ ওচৰলৈ গুচি আহিলি, তাক বিচাৰি যাব নোৱাৰিলি? গোটেইখন বিচাৰিলোঁ। তাৰ মানুহে কৈছে সি গেট পাৰ হৈ ক'ৰবাত ওলাই গৈছে। তাৰ পাছত ক'ত গৈছে সিহঁতে নাজানে। সিহঁতে নাজানো বুলি কৈ দিলে, কিন্তু আমিতো হাত সাৱতি বহি থাকিব নোৱাৰোঁ। মোৰ সন্দেহ হৈছে তাক কোনোবাই কিডনেপ কৰিছে নেকি, নহ'লে 5-10 মিনিটত সি কেনেকৈ হাৱা হৈ যাব। কাৰ কথা কৈছ বিষ্ণু? কাক কিডনেপ কৰিছে? কোনেও কাকো কিডনেপ কৰা নাই। এতিয়ালৈ মুখত যি আহে তাকে বোলো কথা। কিন্তু সি কাৰ কথা কৈছে? ৰ'বাচোন, এই অকমান্যটোৰ কাৰণে সমস্যা এটা হৈছে। সমস্যা মানে আমাৰ বাবুৰ। বাবুৰ কি হৈছে? তাক কোনোবাই কিডনেপ কৰিছে? থানালৈ ফোন লগা। থানা? ক'ত আছা তুমি? সাংঘাতিক ঘটনা হৈছে, আমাৰ বাবু ক'ৰবাত হেৰাইছে। অঁ, এইমাত্ৰ টিভি নিউজত দেখা পালোঁ। মোৰ একো ভুল হোৱা নাই, টিভিত তাৰ ফটো দিছে। আৰু কোনোবাই গম পালে খবৰটো জনাবৰ বাবে চন্দ্ৰমোহন চলিহাৰ ফোন নাম্বাৰ আৰু তাৰ নাম কৈছে। অঁ, কি হ'ব এতিয়া? মোক এতিয়া ল'ৰাটোক আনি দিয়ক, সি নহালৈকে মই পানী এটোপাও খাব নোৱাৰোঁ। তুমি অধৈৰ্য নহ'ব, ৰ'বাচোন, বিষ্ণুৱে তাক বিচাৰি আছে। পুলিচেও কথাটো গুৰুত্ব সহকাৰে লৈছে। শ্যামন, তই খবৰটো পালি? খবৰ? কিহৰ খবৰ? বাবুৰ খবৰটো। বাবুৰ কি খবৰ মা? তাৰমানে তই একো গম নাপাওঁ। তই অহাৰ কাৰণে মই ভাবিছিলোঁ নিউজটো তই দেখিছ নেকি? নিউজ? বাবুৰ কি নিউজ টিভিত দিছে? তই বহচোন মই কি নিউজ দেখাৰ কথা কৈছা সেইটো কোৱা মা। ডাঙৰ ঘটনা এটা হৈছে নহয়, বাবু হেৰাইছে। কি? ক'ত হেৰাইছে? তেওঁলোকৰ গাত একো দুখ নাই। গেটৰ বাহিৰ হোৱাৰ পিছত তেওঁলোকে কাক কাক চাই থাকিব? সদায় তেনেকেই কিমান ল'ৰা ছোৱালী অহা যোৱা কৰি থাকে, তেওঁলোকেতো ঘৰত থৈ যোৱাৰ দায়িত্ব ল'ব নোৱাৰে। আপুনি বিষ্ণুক সময়ৰ আগতে পঠাই দিব লাগে। বাবুক অনাৰ সময় হৈছে বুলি মুখ্যতে মোক ক'ব লাগে নে নালাগে? তাক দায়িত্ব দি চব শেষ হ'ল। মোক এতিয়া ল'ৰাটোক আনি দিয়ক, সি নহালৈকে মই পানী এটোপাও খাব নোৱাৰোঁ। মোৰ বোধেৰে তাক মাকেই লৈ গৈছে। তাই সিদিনা আহি মোৰ আগত দম্ভালি মাৰি গৈছিল নহয়। তেনেহ'লে তাতে তাক বিচাৰি নাযায় কিয়? তাই ক'ত থাকে মই জানো নেকি? তেনেহ'লে পুলিচক কৈ নিদিয়ে কিয় যে তাৰ মাকৰ ওপৰতে আমাৰ সন্দেহ বুলি? আৰু কিমান কান্দ শ্যামন, গোটেই ৰাতিটো কান্দিছ। অলপ নিজকে কণ্ট্ৰল কৰছ। মোৰ কোনটো ক'ত আছে গৈ মা? সকলো এৰি একমাত্ৰ তাৰ লগতে জীৱনটো খটাম বুলি গুচি আহিলোঁ। এতিয়া সিও মোক এৰি থৈ গ'লগৈ। তোক এৰি সি গুচি যোৱা নাই ৰচোন, ক'ৰবাত আছে সি, ওলাব নহয়। ক'ত থাকিব পাৰে বাৰু? কালিৰ পৰাতো কমখন বিচৰা নাই।
সি নিজে যদি ক'ৰবাত গ'লহেঁতেন তেতিয়া নিশ্চয় ওলালেহেঁতেন। পাপা, বাবুক মোক আনি দিয়ক, মই আপোনাক একো বিচৰা নাই, আজি মোৰ ল'ৰাটোক বিচাৰিছো, তাক আনি দিয়ক পাপা, বাবুক মোক আনি দিয়ক। মোৰ মনে কৈছে এয়া চন্দ্ৰমোহনৰো কিবা চাল হ'ব পাৰে। তুমি কত আছা বাবু? গুছিয়ে তুমি নাথাকিলে তোমার ককা আর আইতা যে দেখব নহারে। আপনি কাক কথা কইছে? কলে যায় আপনি? বিচিত্র চৌধুরী ঘরের পর অঙ্কই তালে কেউ যায়? বাবুক লো সিহঁতে কিবা ষড়যন্ত্র করেছে নাকি সুধিয়া, যদি বাবু তাত আছে তালে যাওয়া জানো ভাল হব। একো নহয়, বাবুক পাবর কারণে মই যিকোনো প্রত্যাহ্বান গ্রহণ করবলে সাজু আছো। কত লুকাই থৈছে তারপরে আনি তার মাকৰ হাতত সমজাই দিও। চৌধুরী, তুমি তো মোক মাৰ সৰল লৈ যাম বুলিহে আনিছিলা। এনেকৈ নকলে যেন তই মোৰ লগত আহিলিহেঁতেন। আপোনাৰ নহয় আৰু কাৰ হব? কোনে এই চন্দ্ৰমোহন চলিহাৰ নাতিক লৈ ধেমালি কৰাৰ সাহস কৰিব? ঠিকেই কৈছে, আন কোনেও আপোনাৰ নাতিক লৈ ধেমালি কৰা নাই, আপুনিয়ে তাক লৈ ষড়যন্ত্ৰ কৰিছে। মই মোৰ নাটক লৈ ষড়যন্ত্ৰ কৰিছো? একো আচৰিত কথা নহয়, ইয়াৰ আগতেও আপুনি এখন নাটক কৰি থৈছে, তাক ক'ত লুকুৱাই থৈছে তাৰ পৰা আনি তাৰ মাকৰ হাতত সমজাই দিয়ক। চৌধুৰী, নিচিঞৰিব, আপোনাৰ ধমকাত এডভকেট বিচিত্ৰ চৌধুৰীয়ে ভয় নাখায়, মই ইচ্ছা কৰিলে আপোনাৰ বিৰুদ্ধে আইনৰ ওচৰ চাপিব পাৰোঁ। চন্দ্ৰমোহন চলিহা চিএমচি বুলি কবলৈ মোৰ ককাই মানা কৰিছে। চন্দ্ৰমোহন চলিহাকে তই চিএমচি বুলি কয়? তুমি মোক ইয়াত কিয় ৰাখিছা? ইয়াত তোৰ ককাৰ ওপৰত প্ৰতিশোধ লৈ। তুমি তো মোক মাৰ ওচৰলৈ লৈ যাম বুলিহে আনিছিলা।
এনেকৈ নকলে যেন তই মোৰ লগত আহিলিহেঁতেন। তোৰ দ্বাৰা চেমচিক লোৱা প্ৰতিশোধৰ এই সুযোগটো মই কেতিয়াও এৰি দিব নোৱাৰো। তুমি কি প্ৰতিশোধ ল'বা? তোৰ ককাৰ লগত মোৰ বহুত পুৰণা হিচাপ আছে। তেওঁ মোৰ সব শেষ করে পেলালে, মোর কনমানি কনমানি বাচ্চাটো মারি পেলালে তোর ককায়ে, জানো? মিছা কথা, মো ককা আজিলেকে মো কেঁচাটো মারি পোৱা নাই। লোকর বাচ্চা কিয় মারিব? মো ককা বহুত ভাল মানুহ। ভাল মানুহ? ভাল মানুহ? সি এটা রাক্ষস, মানুহর তেজ হুই খোৱা সি এটা রাক্ষস, আর সেই রাক্ষস উচিত শিক্ষা দিয়ার কারণে তার পোৱালিক মই বন্দী করে রাখিছো। মোক যদি এনেকৈ রক্ষা কথা ককাই গম পায় তোমাক দিব ঠিকছে। সিএমসি মোক কি দিবলৈ বাকি থাকিল? সব শেষ করে পেলালে হিমুর। আজির পর 10 বছর আগতে হিমুর ঘর ভাঙিলে, মোর বাচ্চাটুক মারি পেলালে। এই 10 বছরে মই চান চাই আছিলো, আর এতিয়া পাই গেলো চান্স। এতিয়া সিএমসিয়ে বুঝি পাব তার বুকুর মাজৰ পৰা নিজৰ সন্তানটি হেৰাই গলে কিমান কষ্ট পায়। ভয় লাগিছে, যাব দিয়া। নিদিও তোক যাবলৈ, তোক মই শেষ কৰি পেলাম যেনেদৰে সিএমসি মোৰ ল'ৰাটোক শেষ কৰি পেলাইছে। মোক নামাৰিবা, মই তোমাক একো কোৱা নাই। মোৰ মাও নাই, পাপাও নাই, মোক নামাৰিবা। কি? তোৰ মা পাপা কোনো নাই? নাই, মোৰ পাপা মৰিছে আৰু মায়ে মোক ককাহঁতৰ ঘৰত এৰি থৈ গ'ল। আজি তোক মই অভিশাপ দিলো, গোটেই জীৱন তই তোৰ ল'ৰাৰ কাৰণে কান্দি থাকিব লাগিব। তুমি মোক মাৰ ওচৰলৈ নিবা বুলিহে মই তোমাক বিশ্বাস কৰি আহিছিলোঁ, আৰু এতিয়া তুমি মোক কৈছা তুমি মোক মাৰি পেলাবা। আচ্ছা, তোৰ ওচৰত ককাৰ কিবা নাম্বাৰ আছে? আছেনে নাই নক কিয়? আছে। চন্দ্ৰমোহন চলিহা ক'ত আছে? ওলাই আহক। কোনে মোৰ নাম লৈ মোৰ ঘৰলৈ আহি এনেকৈ চিঞৰিছে? মই চিঞৰিছো শ্যামন্তিকা চৌধুৰীয়ে। এনেকৈ অভদ্ৰতাৰ চিঞৰাৰ কাৰণ? অভদ্ৰামী কোনে কৰিছে, মই কৰিছো নে আপুনি? মই কি অভদ্ৰামী কৰিছো? মোৰ ল'ৰাক ক'ত লুকুৱাই ৰাখিছে? মই লুকুৱাই ৰাখিছো? যাক বিচাৰি মই খোৱা বোৱা সকলো বাদ দিছো তাক মই লুকুৱাই ৰাখিম? মোৰ ল'ৰাক লৈ আৰু কোনো নাটক কৰাৰ চেষ্টা নকৰিব। মোৰ ল'ৰাক সোনকালে উলিয়াই দিয়ক। তুমি কি ভাবিছা মোৰ কলিজাৰ এফাল নাতিটোক লৈ মই নাটক কৰিম? মই সেইবোৰ নাজানো। মই আপোনাক কাইলৈকে সময় দিলোঁ। পৰহিৰ ভিতৰত যদি মই মোৰ ল'ৰাক ঘূৰাই নাপাওঁ তেন্তে কিন্তু মই আপোনাক ক্ষমা নকৰিম। হেল্ল', বাবু ক'ত আছে? তই কোনে কৈছ? কাৰ লগত ধেমালি কৰিছ গম পাইছ নহয়? ভালে ভালে বাবুক ঘৰত দি থৈ যা, নহলে তো না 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 সিএমসি, আপনার নাটিক মই ইমান সহজে ইয়ারপরা যাব নিদিও। আপনার লগত তো মোর বহুত পুরনা হিসাব আছে। ভালে ভালে মোর নাটিক ঘুরাই দি যা, মই কি করিব পারো তই হয়তো না জানো। এতিয়ারও আপনি মোক একো করিব নোৱাৰে, যি করিলে বহুত দিন আগতে করিলে, এতিয়া মাথো বাকি আছে ক্ষতিপূরণ দিয়ার। মই তোর কি ক্ষতি করলো যে ক্ষতিপূরণ দিব লাগে? শুন, কিবা পোয়ার আশাত যদি তই মোর নাতিটুক কিডনেপ করছ তেন্তে যি লাগে লৈ যা, কিন্তু মোর নাতির যাতে চুলি এডালো ইফাল ইফাল নহয় মনত রাখিবি। ক, কিমান টাকা লাগে তোক? আপনি মোক কি ক্ষতি করলে সেই কথা আপনার সম্মুখত কম, আপনি মোক লগ করক। অ, কত লগ করিব, কেতিয়া লগ করিব মই আপনাক কম।
মই এতিয়াই লগ কৰিম। ক কত লগ পাম? ভাল কথা, নদীৰ পৰত মই আপোনালৈ অপেক্ষা কৰিম। আপুনি এঘণ্টা পিছত আহিছিল। আৰু এটা কথা, আপুনি কোনো চালাকি কৰিবলৈ চেষ্টা নকৰে। যদি চালাকি কৰে আপোনাৰ নাতিৰ কিন্তু ভীষণ অপকাৰ হ'ব। বাবু ক'ত আছে? কাৰ ফোন আহিছিল? সি মোৰ লগত কথা পাতিবলৈ নদীৰ পাৰলৈ মাতিছে। মই যাব লাগিব। সি কোন হয় চাব লাগিব। মই যাম। আপুনি চিন্তা কৰিব নালাগে, মই আপোনাৰ লগত নাযাম, মই অকলে যাম। নালাগে, তুমি মোৰ লগতে বোলা। গাড়ী উলিয়া, তুমি এক মিনিট ৰবা।